নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ সকলোকে। আৰু DC অফিচৰ নতুন পদ খালী হৈছে, তো ফুল ইনফৰ্মেশ্যনটো চাবৰ কাৰণে ভিডিঅ'টো শেষলৈ চাব আৰু ফ্ৰেণ্ডসকলৰ মাজত পোষ্টটো তথা ভিডিঅ'টো শ্বেয়াৰ কৰিব। আৰু আপোনালোকৰ লিংকটো ভিডিঅ' ডিস্ক্ৰিপশ্যনত দিয়া আছে। আৰু এইটো ৰিক্ৰুইটমেণ্ট আহিছে আপোনালোকৰ DC অফিচ ডিব্ৰুগড় ফালৰ পৰা আহিছে। আৰু ইয়াতে আপোনালোকে দেখা পাব DC অফিচ ডিব্ৰুগড় ৰিক্ৰুইটমেণ্ট 2021। ইয়াতে 20টা লেবৰেটৰী টেকনিচিয়ানৰ ভেকেঞ্চি খালী হৈছে আৰু ইয়াতে আপোনালোকে ডাইৰেক্ট ৱৰ্কিং ইণ্টাৰভিউ দিব লাগিব। ইণ্টাৰভিউটো অহাকালি তথা 15 মে'ত হ'ব। 20টা লেবৰেটৰী টেকনিচিয়ান ভেকেঞ্চি খালী হৈছে ইয়াতে ক'ভিড ডিউটিৰ কাৰণে। টোটেল ইয়াত আপোনালোকৰ ছেলাৰি দিব 14,500 টকা, দৰমহাটো হয় সেইটো। আৰু যিটো বয়স হয় বয়সটো 44 অৰ্থাৎ 44 ইয়েৰ্ছলৈকে পাৰিব। এডুকেশ্যন কোৱালিফিকেশ্যন লাগিব, লেবৰেটৰী টেকনিচিয়ান চাৰ্টিফিকেট লাগিব, আৰু যদি আপোনালোকৰ এক্সপিৰিয়েঞ্চ আছে তেতিয়াহ'লে অগ্ৰাধিকাৰ পাব। হাউ টু এপ্লাই, এপ্লাই কৰিবৰ কাৰণে সকলোখিনি জেৰক্স আৰু অৰিজিনেল ডকুমেণ্ট নিব লাগিব। ডেট হৈছে 15 মে' তাৰিখে ৰাতিপুৱা 10টা বজাত। আৰু ভেনু তথা প্লেচ হৈছে NSM কনফাৰেন্স হল, টপ ফ্ল'ৰ, ডিপুটি কমিশ্যনাৰ ডিব্ৰুগড়। তো DC অফিচৰ যিটো কনফাৰেন্স হল আছে তাতে ইয়াৰে ৱৰ্কিং ইণ্টাৰভিউটো অনুষ্ঠিত হ'ব। যিটো অফিচিয়েল এডভাৰটাইজমেণ্ট হয় এইটো ইয়াতে দিয়া আছে, আপোনালোকে ভালদৰে চাব। আৰু যদি কোনোবা ফ্ৰেণ্ড আছে তেওঁলোকলৈ বস্তু শ্বেয়াৰ কৰিব, ফেচবুক হোৱাটছআপ অপশ্যন আছে ইয়াতে। তো এইখিনি আছিলে ইনফৰ্মেশ্যনখিনি, কিবা সুধিবলগীয়া থাকিলে কমেণ্ট কৰিব পাৰে। যিকোনো ধৰণৰ আপডেট পাবৰ কাৰণে চেনেলটো ছাবস্ক্রাইব কৰি ৰাখিব। তেতিয়ালৈ ইমানেই, ধন্যবাদ।